Vekohonot Porinoto Opportunar Pra Bidut or Harut Patonor Dare Kutitoki Asoni, Tini Bosor Poritokto, Joybo Gas Prokolpo. Rehobari Duhejar Beast on a Tate, Tonanington, Montreal, Sidhart of Hotta Sarcha Mukoli Kurusil, Dare Kutitoki, Joybo Gas Prokolpo. Futugar Penat Porinoto Mohanagor Batbot, Puhor Kora, Kudis, Grohon Kora GMC Porikolpo. I counter Panama Kotik Janabamar Hangani, Naran Hoike. Vekohonot Porinro Hose, Pride Dare Kutitokar, Bure. নির্মাণ করা এটা জৈব গ্যাস প্রকল্প 2018 সনতে আধারখিলা স্থাপন করা এই প্রকল্পটো 2020 সনত তেতিয়ার যে বিধায়ক সিদ্ধার্থ ভট্টাচার্য ডাঙৰিয়াই এটো মুকলি কৰিছিলে বৰছলা বিলৰ পাৰৰ ৰিহাবাৰী থকা এটো জৈব গ্যাস প্রকল্প কিন্তু সম্প্ৰতি 3 বছৰে এটো সম্পূৰ্ণৰূপে বিকল হৈ আছে ইয়াৰ কোনো জৈব গ্যাস প্রকল্প বা হাৰ উৎপাদনৰ যি তেখেতলকে ব্যৱস্থা লৈছিলে ইয়া সম্পূৰ্ণৰূপে বন্ধ বৰ্তমান এক ভেকু ভাৱনাত পৰিণত হৈছে এই জৈব গ্যাস প্রকল্পটো 2018 চনতে আধাৰখিলা স্থাপন কৰা হৈছিলে 2020 চনৰ সিদ্ধার্থ ভট্টাচাৰ্যই এই যিটো জৈব গ্যাস প্রকল্প এই জৈব গ্যাস প্রকল্পটো মুকলি কৰিছিলে ইয়াৰ মূল যে কাম আছিলে যে ইয়ার পৰা এই যি মহানগৰ যিখন আৱৰ্জনা এই আৱৰ্জনাৰ পৰা এই প্ৰকল্পটোৰ জৰিয়তে তেখেতলোকে বিদ্যুৎ উৎপাদন কৰিব হাৰ উৎপাদন কৰিব আৰু হাৰ উৎপাদন কৰি বিদ্যুৎ উৎপাদন কৰি মহানগৰ যিখন ষ্ট্ৰীট লাইট এই ষ্ট্ৰীট লাইট সমূহ জ্বলোৱাৰ বাবে তেখেতে এক বিলাখীৰ যি প্ৰকল্প এই প্ৰকল্প মুকলি কৰা হৈছিলে কিন্তু সম্পত্তি যি প্ৰকল্পটো সম্পূৰ্ণৰূপে বিকল হৈ পৰিছে আমি যদি আপোনালোকক জনাও যে 5000 কিলোগ্রাম জি আবর্জনা নিষ্কাশন কৰি প্ৰায় 800 ইউনিট বিদ্যুৎ আৰু 450 কিলোগ্রাম হাৰ উৎপাদন কৰা হ'ব হোৱাৰ কথা আছিলে আৰু সেই জি 800 ইউনিট বিদ্যুতৰে গুৱাহাটীৰ যি সমূহ অলিয়া গলিয়া যি সমূহ ষ্ট্ৰীট লাইট আছে এই ষ্ট্ৰীট লাইট সমূহ জ্বলোৱাৰ পৰিকল্পনা কৰিছিলে কিন্তু সম্পত্তি এই যেটো প্ৰকল্প আমি জ্ঞাপন কৰিছো নারায়ণ হৈকে আপোনাক এই মুহূৰ্তত আমাক বিশ্বাংখ দেখুৱাৰ বাবে